নমস্কার ইয়া নিশার দ্রুত সংবাদ মই কৃপাঞ্চল প্রাসপংখে বিসম্বাদী বিধায়কৰ বিৰুদ্ধে কঠোৰ কংগ্ৰেছ দুই বিসম্বাদী বিধায়কৰ বিধায়ক পদ খাৰিজৰ বাবে কৰিব আবেদন কমলাক্ষদে পুৰকায়স্থৰ বিধায়ক পদ খাৰিজৰ যুঁজা বিধায়ক বসন্ত দাসৰ বিধায়ক পদ খাৰিজৰ পদক্ষেপ বৃহস্পতিবাৰে বিধানসভাৰ অধ্যক্ষক আবেদন জনাব কংগ্ৰেছে অসমত বহাগ বিহুৰ পাছত লোকসভাৰ নিৰ্বাচন অনুষ্ঠিত হোৱাৰ সম্ভাৱনা 16 এপ্ৰিলৰ পাছত অসমত লোকসভাৰ নিৰ্বাচন অনুষ্ঠিত হোৱাৰ সম্ভাৱনা দুটা পৰ্যায়ত অসমত নিৰ্বাচন অনুষ্ঠিত হোৱাৰ সম্ভাৱনা বৰাক উপত্যকাত প্ৰথম পৰ্যায়ত দ্বিতীয় পৰ্যায়ত ব্ৰহ্মপুত্ৰ উপত্যকাত নিৰ্বাচনৰ সম্ভাৱনা মহানগৰীৰ নাৰেংগীৰ হাউচিং কলনীত চুৰিকান্ত হাউচিং কলনীৰ বাসিন্দা ডাউনটাউন বিশ্ববিদ্যালয়ৰ উপাচাৰ্য নাৰায়ণ চন্দ্ৰ তালুকদাৰৰ ঘৰত ভাড়াতীয়া হিচাপে থকা ৰবি কুমাৰ প্ৰসাদৰ ঘৰত সংঘটিত হৈছে চুৰিকান্ত ঘৰত কোনো নথকাৰ সুযোগতে চোৰে চলালে লুটপাট প্ৰকাশ পালে 2023-24ৰ ইকনমিক ছাৰ্ভে ইকনমিক ছাৰ্ভে মতে অসমত এবছৰত নিবনুৱাৰ সংখ্যা 10,34,613গৰাকী বৃদ্ধি পাইছিল 2021 চনত বৃদ্ধি পাইছিল 22,01গৰাকী বিপৰীতে 2022 চনত আছিল 32,34,738গৰাকী অসমত শিক্ষিত নিবনুৱাৰ সংখ্যা হৈছে এবছৰত 58,770গৰাকী বৃদ্ধি পোৱাৰ তথ্য মাজুলী আৰক্ষীৰ জালত পৰা পাঁচগৰাকী খুদগুৰ তিনিজনক আদালতত হাজিৰ কৰা হৈছে জিন্তু বৰা জিন বৰা আৰু অজিত বৰাক মুখ্য ন্যায়িক দণ্ডাধীশৰ আদালতত হাজিৰ কৰোৱা হৈছে আদালতে জামিন নাকচ কৰিছে তিনি অনুজ্ঞাপত্ৰবিহীন সুদৰ ব্যৱসায়ৰ লগত জড়িত লোকৰ মুখ্যমন্ত্ৰীৰ নিৰ্দেশত ৰাজ্যত খুদগুৰৰ বিৰুদ্ধে তীব্ৰ অভিযান অব্যাহত আছে এইবাৰ শিলচৰত মহিলাসহ তিনি খুদগুৰক গ্ৰেপ্তাৰ কৰা হৈছে আৰক্ষীৰ জালত খুদগুৰ হেমা বেগম লস্কৰ খাইলুল হুছেন লস্কৰ আৰু দিলবাহাৰ আলম চৌধুৰী নগাঁৱৰ বৰকন্দলিত নৃশংস হত্যাকাণ্ড মাতৃকন্যাক ঘপিয়াই হত্যা কৰিছে বৰদেউতাকে দাৰ ঘাপত্তি তাতে নিহত হৈছে মাতৃ জিমিনা তাঁতিক মুমূৰ্ষু অৱস্থাত ডি এম চি এইচলৈ প্ৰেৰণ কৰা হৈছে কন্যা জিনা তাঁতিক ঘটনা সংঘটিত কৰি পলায়ন কৰিছে বৰদেউতাক মুৰুলী তাঁতিঙে নিউজ 18ৰ কেমেৰাৰ সন্মুখত হীৰকজ্যোতি পাঠক ভেলেণ্টাইন ডেৰ নিশা কংকন তালুকদাৰৰ লগত আছিল I-10 বাহন এতিয়াও পলাতক অপহৰণ আৰু হিট এণ্ড ৰানৰ চাৰি অভিযুক্ত বৃন্দাবন ট্ৰেভেলছৰ পৰা কংকনে লৈছিল বাহনখন ভুক্তভোগী যুৱক যুৱতীয়ে লৈছিল হীৰকজ্যোতি পাঠকৰ নাম গোৱালপাৰা লাগিয়াৰ গোৱালপাৰা চানমাৰীত ৰাইজে খেতি খেতি আটক কৰিছে নকলখন বিক্ৰী কৰা প্ৰবঞ্চকক ৰিয়াজুল ইছলামৰ নামৰ এগৰাকী যুৱকে গাঁওখনৰ ফুলবাৰী আলী নামৰ এগৰাকী লোকেৰে মিলি মধ্যপ্ৰদেশত বিক্ৰী কৰি আহিছে সোণ আৰক্ষীৰ উপস্থিত হৈ দুয়োকে আটক কৰি নিছে থানালৈ বিজেপি বিৰোধী ঐক্য মঞ্চই প্ৰাৰ্থী ঘোষণা কৰাই নাই কিন্তু ডিব্ৰুগড়ত চলিছে নিৰ্বাচনী প্ৰচাৰ বিজেপি কংগ্ৰেছ তথা আন ৰাজনৈতিক দলতকৈ ক্ষিপ্ৰতাৰে ডিব্ৰুগড়ত আগবাঢ়িছে আম আদমী পাৰ্টী ৰাষ্ট্ৰীয় নেতাক লৈ সৰু সৰুকৈ সভা আয়োজন কৰি প্ৰচাৰ তুংগত তুলিছে আপে গোলাঘাট কাৰ্বি আংলং সীমাৰ শিলভেটাৰ এজাক কণকণ ছাত্ৰ ছাত্ৰীৰ বিপদসংকুল অৱস্থা দেখিলে চকু কপালত উঠিব আপোনাৰ নিতৌ শ্ৰেণী কোঠালৈ অহা কণকণ ছাত্ৰ ছাত্ৰীয়ে বিদ্যালয়লৈ আহোঁতে বিপদজনকভাৱে পাৰ হৈ আহিব লাগে এখন নদী পথটোৰ দুৰৱস্থা দেখিও নীৰৱ সাহোৰ প্ৰত্যক্ষ ৰঙিয়াত ৰেল বিভাগৰ সংবাদমেল ৰঙিয়াত ৰেল সংমণ্ডলৰ বিভিন্ন উন্নয়নমূলক কামক লৈ সংবাদমেল সম্বোধন কৰিছে অতিৰিক্ত ৰেলৱে মাণ্ডলিক প্ৰবন্ধক ৰাম ৰতন বদলে উপস্থিত থাকে জ্যেষ্ঠ মাণ্ডলিক বাণিজ্যিক প্ৰবন্ধক ঋতু শৰ্মাসহ আন উচ্চপদস্থ বিষয়া তামোলপুৰৰ পূব কোৱাবাৰীত মেলেৰিয়া ৰোগ নিয়ন্ত্ৰণ আৰু মুক্ত কৰাৰ লক্ষ্যৰে বিতৰণ উপযুক্ত আঁঠুৱা জি এফ এ টি এমৰ সহযোগত আঁঠুৱা বিতৰণৰ কাৰ্যসূচী শুভাৰম্ভণি কৰে তামোলপুৰ জিলাৰ দণ্ডাধীশ কেতেজ বৰুৱাই তামোলপুৰৰ দীঘলীপাৰা পথ দুৰ্ঘটনা দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে দুজনকৈ লোক এখন বাইক মিনি ট্ৰাকে প্ৰচণ্ড বেগত খুন্দিওৱাৰ ফলত সংঘটিত হৈছে দুৰ্ঘটনা আহত দুয়োগৰাকীকে উন্নত চিকিৎসাৰ বাবে প্ৰেৰণ কৰা হৈছে গুৱাহাটীত হাইলাকান্দিত ফালিল হৈছে ইচ্ছেছৰ প্ৰশ্নকাকত হাইলাকান্দিৰ ভিক্টৰিয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ত সংঘটিত হৈছে এইটো ঘটনা পৰীক্ষা আৰম্ভ হোৱাৰ 40 মিনিটৰ ভিতৰতে হোৱাটছএপযোগে ফালিল হৈছে প্ৰশ্ন ঘটনা সন্দৰ্ভত এজন ছাত্ৰক আটক নলবাৰীৰ বৰষৰ কোচেৰ মাতৃপুত্ৰৰ মৃতদেহ উদ্ধাৰৰ ঘটনা বৰ্তমান পলাতক হৈ আছে জগদীশ হালৈ সংবাদ মাধ্যমত অহা তথ্য অনুসৰি বহিৰাজ্যলৈ পলায়ন কৰিছে জগদীশ হালৈয়ে বিভিন্ন প্ৰবঞ্চনাৰ গোচৰত দিছপুৰ আৰক্ষীৰ জালত পৰিছে বুলবুল শইকীয়া নিশা লাষ্টগেটত এগৰাকী ভুক্তভোগী আটক কৰি চমজাই দিছিল আৰক্ষীক পূৰ্বে হানি ট্ৰেপিঙৰ গোচৰত অভিযুক্ত বুলবুল বুলবুলৰ বিৰুদ্ধে বিভিন্ন থানাত ৰুজু হৈ আছে আটক চেষ্টাকৈ অপৰাধজনিত গোচৰ আমিনগাঁৱত জীৱন্তে অগ্নিদগ্ধ হৈ এগৰাকী শ্ৰমিকৰ মৃত্যু হৈছে শ্ৰমিকগৰাকীৰ ৰামজিয়াৰ থানেশ্বৰ কলিতা আমিনগাঁৱৰ ৰেইনব' প্লাষ্ট নামৰ উদ্যোগটোত সংঘটিত হৈছে কৰুণ ঘটনা উদ্যোগটোৰ শ্ৰমিকৰ পুৰণি কোঠাত জুই লগাৰ ফলত জীৱন্ত অগ্নিদগ্ধ হৈছে শ্ৰমিকগৰাকী কথমতে প্ৰাণ ৰক্ষা কৰিছে আন শ্ৰমিক জাইকাৰ দ্বাৰা যদি সম্পূৰ্ণ পানী দিয়াৰ ব্যৱস্থা হ'ব তেতিয়া পানীৰ কানেকশ্যন ল'বলৈ সম্পত্তিৰ কৰ দিব লাগিব যদি সম্পত্তিৰ কৰ নিদিয়ে তেতিয়াহ'লে পানী যোগান ব্যাহত হ'ব জলবদ্ধৰ সৈতে গুৱাহাটী পৌৰ নিগমৰ হ'ব চুক্তি বিগত বৰ্ষত 130 কোটি আৰু চলিত বৰ্ষত 60 কোটি টকাৰ সম্পত্তি কৰ লাভ কৰিছে পৌৰ নিগমে পৌৰ নিগমে তালিকাভুক্ত কৰিছে 50টা বাণিজ্যিক কেন্দ্ৰ আৰু ঘৰক যাৰ পৰা চিল কৰা হ'ব সম্পত্তি ইতিমধ্যে কেইবাজনৰ সম্পত্তি চিল কৰা হৈছে এই কথা মৃগেন পৰণীয়াই জনাইছে গোচাইগাঁৱত ডাইনীৰ সন্দেহত অন্ধবিশ্বাসৰ সন্দেহত বৃদ্ধাক হত্যাৰ সন্দেহ কৰা হৈছে চোকা অস্ত্ৰৰে ডিঙি কাটি হত্যা কৰা হৈছে মাইনু হাজদা নামৰ বৃদ্ধাগৰাকীক অচিনাক্ত দুৰ্বৃত্তই হত্যা কৰিছে বৃদ্ধাগৰাকীক গোচাইগাঁৱৰ সত্যপুৰৰ পাহাৰ ফুলতে দুৰ্ঘটনা ডাইনীৰ অন্ধবিশ্বাসত বৃদ্ধাগৰাকীক হত্যাত জড়িত অভিযোগত তিনিগৰাকীক আটক কৰা হৈছে ধৃত ফিল্মন হেমব্ৰম লক্ষ্মীৰাম মাৰদী আৰু গোপনা মাৰদী চন্দ্ৰপুৰৰ ভাৰপ্ৰাপ্ত উপপঞ্চায়কক গ্ৰেপ্তাৰ কৰা হৈছে ক্ৰাইম ব্ৰাঞ্চে পুনৰ গ্ৰেপ্তাৰ কৰিছে জুবি শৰ্মাক ভূমি জালিয়াতিৰ গোচৰত গ্ৰেপ্তাৰ হৈছে শৰ্মা সাহিত্য সভাৰ প্ৰাক্তন সভাপতিৰ ভূমি জালিয়াতি কৰিছিল পূৰ্বেও আন এটা গোচৰত গ্ৰেপ্তাৰ হৈছিল জুবি শৰ্মা পৰলুমুখৰ এটুকুৰা ভূমি দালাল চক্ৰৰ নামত পঞ্জীয়ন কৰিছিল এই গোচৰতে গ্ৰেপ্তাৰ হৈছে বহু বিষয়া কৰ্মচাৰী আৰু দালাল শিলফাপৰ পালত পুনৰ ওচৰত অভিযান চলিছে পাথৰকুৰীৰ মেগজিনৰ বিষ্ণুনগৰ প্ৰশাসনৰ উচ্চ জি এম ডি এন জিলা প্ৰশাসনে উচ্চ চলাইছে তিনিটা বাসগৃহ নিতুল লহকৰ ৰুবুল লহকৰ সৰলা পাটগৃহ ঘৰ উচ্চ শিলফাকু পাৰৰ বাসিন্দাই এচিড উচ্ছেদৰ বিৰুদ্ধে তৰিছিল গোচৰ এই গোচৰত আদালতে স্থগিতাদেশ জাৰি কৰিছিল গোচৰটোক লৈ আদালতে পুনৰ ৰায়দান কৰা জি এম ডিয়ে চলাইছে উচ্ছেদ
খিলখাকো উচ্চেদিতৰ ৰাজ্য ক্ষতিপূৰণ দিয়াৰ দাবীৰে সচলক উচ্চেদিতৰ প্ৰতিবাদ খিলখাকোত উচ্চেদৰ বুলি কোৱা প্ৰতিটো থলুৱা পৰিয়ালক শীঘ্ৰে পুনৰ সংস্থাপন আৰু যথোপযুক্ত ক্ষতিপূৰণ প্ৰদান কৰাৰ দাবীত সচলত এই অনিৰ্দিষ্টকালীন ধৰ্মঘট কাৰ্যসূচী খেলো ইণ্ডিয়া ইউনিভাৰ্চিটি গেমছত অসমৰ উত্তৰা গগৈৰ দ্বিতীয় পদক লাভ মহিলাৰ 200 মিটাৰ বাটাৰফ্লাই ইভেণ্টত ৰূপৰ পদক লাভ কৰিছে উত্তৰা গগৈ চণ্ডীগড় বিশ্ববিদ্যালয়ৰ প্ৰতিনিধিত্ব কৰা উত্তৰা গগৈ মহিলাৰ 50 মিটাৰ বাটাৰফ্লাই ইভেণ্টতো লাভ কৰিছে পদক অসমৰ মাটিত নাগালেণ্ড বন বিভাগৰ গুণ্ডাকৰ সংগ্ৰহ মেৰাপানীৰ সৰু পানীৰ পৰা কিল কৰিব দাম্পাৰ জব্দ কৰিছে 2000 টকাকৈ ধন কৰা দাবী কৰিছিল ধন নাগালেণ্ড বন বিভাগৰ বিৰুদ্ধে এই অভিযোগ আছে অনলাইন টিপি থকাৰ পাছতো দাম্পাৰ চালকসকলক ধন বিচাৰি হাৰাশাস্তি কৰাৰ অভিযোগ মেৰাপানীৰ চন্দনপুৰৰ উখা জিলাৰ পৰা বন বিভাগৰ এটা দল আহি অসমৰ ভূমিত তালাচী চলোৱাক লৈ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ঘটনা সন্দৰ্ভত সীমান্তত নিয়োজিত 42 জন CRPFক অৱগত কৰা হৈছে যদিও ঘটনাস্থলীত উপস্থিত হোৱা নাই অসম প্ৰশাসনৰ কোনো জনতা ভৱনত মুখ্যমন্ত্ৰীৰ পুৰণি সভাকক্ষত আত্মসহায়ক আঁচনিৰ অধীনত গ্ৰাফিক্স ডিজাইন ইউনিট বিতৰণ কৰা হৈছে মন্ত্ৰী পীযুষ হাজৰিকাই বিতৰণ কৰিছে গ্ৰাফিক্স ডিজাইন ইউনিট ৰাজ্যৰ প্ৰতিটো সমষ্টিৰ উন্মুখিত জাতিৰ দীপনা যুৱকক সংস্থাপিত কৰাৰ উদ্দেশ্য এই আঁচনিখন সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাৰ সংবাদমেল মিছন বসুন্ধৰা সন্দৰ্ভত তেখেতে সংবাদমেল সম্বোধন কৰে মিছন বসুন্ধৰা 2.0 প্ৰায় সম্পূৰ্ণ হ'বলৈ হৈছে শীঘ্ৰে প্ৰায় 3 লাখ লোকক ভূমিপত্তা প্ৰদান কৰা হ'ব খেলঞ্জীয়ালোকে ভূমিপত্তা পাব সংবাদমেলত ইণ্ডি এলায়েন্সক অপ্ৰাসংগিক আখ্যা দিছে সংসদ পবিত্ৰ মাৰ্ঘেৰিটাই কংগ্ৰেছত নীতি নাই আদৰ্শ নাই কেৱল নিয়া প্ৰীতিহে চলিছে বুলি ক'লে কৰবালৈ মানুহ কৈছে নেকি চাবলৈ কংগ্ৰেছ ৱাৰ্ড ৰুম হৈছে বুলি কটাক্ষ কৰিছে সাংসদগৰাকীয়ে আনহাতে ভূপেন বৰা আৰু দেৱব্ৰত শইকীয়াকো কটাক্ষ কৰিছে তেওঁলোকো যে বিজেপিলৈ নাহিব তাৰ কোনো মানে নাই দেৱব্ৰত শইকীয়াক মাকে কোৱাৰ কাৰণেহে আজিও কংগ্ৰেছ দলত আছে মাকে নোকোৱাহেঁতেন বিজেপিলৈ আহিলেহেঁতেন নেকি বুলি কটাক্ষ কৰিছে সাংসদগৰাকীয়ে ৰাজ্যৰ 162খন মাদ্ৰাছাৰ শিক্ষকক প্ৰাদেশিকীকৰণৰ নামত চূড়ান্ত বঞ্চনা কৰাৰ অভিযোগ অসম মাদ্ৰাছা কনভাৰ্টেড স্কুল শিক্ষক সন্থাৰ সংবাদমেল পাতি চৰকাৰৰ বিৰুদ্ধে ক্ষোভ জাৰিছে শিক্ষক সন্থাটোৱে গাড়ী ঘৰতে থকাৰ পাছতো টোলগেটৰ পৰা কাটিছে টকা ৰহা টোলগেটৰ পৰা পইচা কটা মেছেজ আহিছে দৰঙৰ চিপাধাৰৰ যুৱকলৈ মেছেজ পাই চিন্তিত যুৱকগৰাকীয়ে চিপাধাৰ থানাত দিছে এজাহাৰ গীতানগৰ আৰক্ষীৰ যান বাহন শাখাৰ বিৰুদ্ধে গুৱাহাটীৰ ব্যৱসায়ীসকলৰ প্ৰতিবাদ সাব্যস্ত কৰিছে জোনাৰিঙ্গি তিনিআলি ব্যৱসায়ী সন্থাই আৰক্ষীয়ে অবৈধভাৱে পাৰ্কিং মাচুল লৈ হাৰাশাস্তি কৰাৰ অভিযোগ ব্যৱসায়ীসকলৰ কৰ সংগ্ৰহৰ বাবে যান বাহন আৰক্ষীৰ লগত GMCকো দোষাৰোপ কৰা হৈছে মাকুমত নিৰ্মিত তিনিচুকীয়া চিকিৎসা মহাবিদ্যালয় চিকিৎসালয় স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত মন্ত্ৰীগৰাকীয়ে নতুনকৈ নিৰ্মিত চিকিৎসা মহাবিদ্যালয়খনৰ চৌপাশ তথা কাৰিকৰী দিশসমূহ পৰিদৰ্শন কৰাৰ লগতে মহাবিদ্যালয়ৰ কৰ্তৃপক্ষৰ সৈতে মিলিত হয় বৈঠকত আপক তীব্ৰ সমালোচনা নদ সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকাৰ যিটো দলৰ কোনো গণভিত্তি নাই সেই দলৰ কথা বাৰ্তা ভাবি আমি সময় নষ্ট কৰাৰ কোনো কথা নাই প্ৰাৰ্থিত্ব পালেই নহ'ব গণভিত্তিও থাকিব লাগিব বুলি মন্তব্য বানমুক্ত বালিপুৰাৰ লক্ষ্যৰে বিধায়ক পদ্ম হাজৰিকাৰ ৰাজহুৱা সভা বালিপুৰাৰ জলাশয় নৈৰ খনন কাৰ্য আৰম্ভ কৰাৰ লগতে সংগতি ৰাখি বালিপুৰাৰ অমীয় ভূষণত অনুষ্ঠিত এখন ৰাজহুৱা সভাত অংশগ্ৰহণ কৰি তেখেতে আৰু বানপীড়িতৰ সৈতে মিলিত হৈ বান সমস্যাৰ স্থায়ী সমাধানৰ বিষয়ে আলোচনা ভাৰতীয় জনতা পাৰ্টি এটা পাৰ্টি নহয় ই এক মিছন সেইবাবে কংগ্ৰেছৰ পৰা এজন এজনকৈ নেতাই যোগদান কৰিছে ভাৰতীয় জনতা পাৰ্টিত মৰাণতে এই মন্তব্য কৰিছে মন্ত্ৰী ৰণজিৎ দাসে সচলৰ ধৰ্ণাস্থলীত সদৌ অসম কোচ ৰাজমুখীয় ছাত্ৰ সন্থা সমূহে একৰাছৰ উদ্যোগত 100 ঘণ্টীয়া অনশন কাৰ্যসূচী পৃথক কমাথাপুৰ ৰাজ্য পুনৰ গঠন আৰু কোচ ৰাজমুখীসকলক জনজাতিকৰণৰ দাবীৰে ৰূপায়ণ কৰা হৈছে এই প্ৰতিবাদী কাৰ্যসূচী মৰাণত ট্ৰান্সসহ দুটা পেডলাৰক গ্ৰেপ্তাৰ কৰা হৈছে ধৃত পেডলাৰ দুটা অংকুৰ গগৈ আৰু জিতু দাস এখন ৰিক্সাত গৈ থকা অৱস্থাতে দুয়োকে গ্ৰেপ্তাৰ কৰিছে মৰাণ আৰক্ষীয়ে ধৃত দুই পেডলাৰক আৰক্ষীৰ জেৰা মঙলবাৰে আইজলৰ ব্ৰিগেড খেলপথৰ সংগীত পৰিৱেশন কৰিছে আন্তঃৰাষ্ট্ৰীয় বেণ্ড দ্য মিড নাইটে কেলিফৰ্ণিয়াৰ এই চিন্থ ৱেভ নামৰ ইলেক্ট্ৰনিক গ্ৰুপে 15 ফেব্ৰুৱাৰীৰ পৰা 24 ফেব্ৰুৱাৰীলৈকে ভাৰতৰ 4খন চহৰত অনুষ্ঠান পৰিৱেশন কৰিব 18 ফেব্ৰুৱাৰীত বেংগালুৰুত বেণ্ড দ্য মিড নাইটৰ শ্ব' বোকাজানত বৃহৎ পৰিমাণৰ কানিসহ দুই সৰবৰাহকাৰী জব্দ কৰা হৈছে এখন 16-চকীয়া ট্ৰাকৰ পৰা জব্দ কৰা হৈছে বৃহৎ পৰিমাণৰ কানিখিনি মণিপুৰৰ পৰা হাৰিয়ানালৈ সৰবৰাহ কৰা হৈছিল কানিখিনি দুই সৰবৰাহকাৰী বোকাজান আৰক্ষীৰ মাৰাথন জেৰা জাগীৰোডৰ নেলিত প্ৰশাসনৰ উচ্চেদ অভিযান প্ৰশাসনৰ বুলডজাৰ চলিল বাবুল পাটৰ নামৰ ব্যক্তিগৰাকীৰ নিৰ্মাণ কাৰ্য কৰা ফাৰ্ম হাউচত তিৱা স্বায়ত্ত পৰিষদৰ অতিথিশালা নিৰ্মাণ কৰা হ'ব বেদখলমুক্ত কৰা ভূমিত বিহু শিল্পী সংস্থা অসম ৰাজ্যিক অধিৱেশন আৰু বিহু ৰত্ন বঁটা ঘোষণা কৰা হৈছে জ্যেষ্ঠ বিহু জয়ন্ত সোণোৱালক 2024 চনৰ বিহু ৰত্ন বঁটা ঘোষণা কৰা হৈছে এই বঁটাত আছে বিশেষভাৱে তৈয়াৰ কৰা ট্ৰফি মানপত্ৰ এটা জাপি চেলেং চাদৰ আৰু নগদ 20,000 টকা নৱকা সংৰক্ষিত বনাঞ্চলৰ ভিতৰত বিলত বিহ দি মাছ নিধন অচিনাক্ত দুৰ্বৃত্তৰ বিলত মৃত মাছ উপঙি থকা প্ৰত্যক্ষ কৰে ৰাইজে বিলৰ পাৰত উদ্ধাৰ হৈছে কীটনাশক দ্ৰব্যৰ বটল ঘটনাস্থলীত উপস্থিত হৈছে বন বিভাগৰ লোক গোসাইগড় মাটিয়াজুৰি স্থিত শিশু উন্নয়ন প্ৰকল্প কাৰ্যালয়ত অংগনবাড়ী কৰ্মী সহায়িকাৰ উত্তাল প্ৰতিবাদ কেইবাটাও দাবীৰে 13 ফেব্ৰুৱাৰীৰ পৰা অংগনবাড়ী কৰ্মীসকলে অব্যাহত ৰাখিছে ধাৰাবাহিক প্ৰতিবাদ প্ৰতিবাদকাৰীসকলে বিভিন্ন চৰকাৰে বিৰোধী শ্লোগানেৰে পৰিৱেশ উত্তাল কৰি তুলিছে গৌৰীপুৰত বৃহৎ পৰিমাণৰ বাৰ্মিজ চুপাৰি জব্দ হৈছে নাকাতালিচাৰ সময়তে এখন ট্ৰাকৰ পৰা জব্দ হৈছে বাৰ্মিজ চুপাৰিখিনি ট্ৰাকখনৰ চালক হেণ্ডিমেনক আটক কৰি আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল ডাভিয়া চাবোন কংগ্ৰেছৰ তৰফৰ হাইকমাণ্ডৰ তৰফৰ পৰা নিৰ্দেশ পাই ইতিমধ্যে ৰশলীনা তিৰ্কীয়ে এই লোকসভা সমষ্টিটোত কাম কাজ আৰম্ভ কৰিছে নিৰ্বাচনী প্ৰচাৰ তেওঁ আৰম্ভ কৰিছে ৰাইজৰ ওচৰলৈকে যোৱা আৰম্ভ কৰিছে এতিয়া কথা হ'ল সময় সমাগত কেতিয়া এই লোকসভা কেন্দ্ৰিক
চিন্তা চৰ্চা অৱসান ঘটাই বিৰোধী তৰফৰ পৰা আনুষ্ঠানিকভাৱে প্ৰাৰ্থী প্ৰক্ষেপ কৰে বা তালিকা প্ৰকাশ কৰে প্ৰাৰ্থীৰ তালিকা আৰু শাসকীয় বিজেপিৰ তৰফৰ পৰা কাক প্ৰক্ষেপ কৰে সেইটো লক্ষণীয় হ'ব কিন্তু এই মুহূৰ্তত এইখিনিয়ে আছিল যে ৰাজনৈতিক খবৰ কাজিৰঙা লোকসভা কেন্দ্ৰিক কিন্তু এটাই কথা যে যাকেই প্ৰক্ষেপ নকৰক কিয় এই কাজিৰঙা লোকসভা সমষ্টিটোত মুখ্যতঃ বিৰোধী কংগ্ৰেছ আৰু শাসকীয় বিজেপিৰ মাজতে মূল যুঁজখন হ'ব এতিয়ালৈ ইমানেই নমস্কাৰ এক ফুল দুই মালি কংগ্ৰেছৰ দুই সাংসদৰ ক্ষেত্ৰত এতিয়া এয়াই হৈছে সমষ্টি এটা প্ৰাৰ্থী দুজন দুয়োজনকে লাগে সমষ্টিটো নগাঁও লোকসভা সমষ্টিক লৈ এতিয়া সাংসদ গৌৰৱ গগৈ আৰু প্ৰদ্যুৎ বৰদলৈৰ মাজত চলিছে সংঘাত নগাঁৱৰ চিটিং সাংসদ প্ৰদ্যুৎ বৰদলৈক আঁতৰাই সমষ্টিটোত এইবাৰ কলিয়াবৰৰ সাংসদ গৌৰৱ গগৈক প্ৰক্ষেপ কৰিব বিচাৰিছে কংগ্ৰেছ হাইকমাণ্ডে সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত গৌৰৱ গগৈয়ে হাইকমাণ্ডৰ পৰা বিচাৰিছে নগাঁও সমষ্টিটো লোকসভাৰ মজিয়াত কংগ্ৰেছৰ উপদলপতি হিচাপে দায়িত্ব চম্ভালি থকা গৌৰৱ গগৈক হাইকমাণ্ডে বিমুখ কৰিব বিচৰা নাই কিন্তু নগাঁৱৰ চিটিং সাংসদ প্ৰদ্যুৎ বৰদলৈৰ কি হ'ব প্ৰদ্যুৎ বৰদলৈও বিচাৰিছে নগাঁও সমষ্টি এনে জটিলতাৰ মাজত প্ৰদ্যুৎ বৰদলৈয়ে সোমবাৰে মুকলিকৈ গৌৰৱ গগৈক কটাক্ষ কৰি কৈয়ে দিলে মুখত সোণৰ চামুচ লৈ মই জন্মা নাই গৌৰৱৰ দৰে মই দুটা সমষ্টিত আবেদনো কৰা নাই ইপিনে নগাঁও সমষ্টিত প্ৰদ্যুৎ বৰদলৈকে এইবেলিৰ নিৰ্বাচনত টিকট দিবলৈ দাবী জনাইছে নগাঁও জিলাৰ এন এছ ৱাইয়ে আমি বিশ্বাসী নগাঁও লোকসভা সমষ্টিৰ পৰা প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া প্ৰাৰ্থিত্ব পাব আৰু তেখেতে ইয়াৰ পৰা খেলিব জয়ী হ'ব কিন্তু দলীয় শীৰ্ষ সূত্ৰৰ মতে প্ৰদ্যুৎ বৰদলৈ সলনি নগাঁও সমষ্টিত হাইকমাণ্ডে গৌৰৱ গগৈকে টিকট দিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে ইয়াৰ বিপৰীতে প্ৰদ্যুৎ বৰদলৈক আন সমষ্টিত টিকট দিবলৈ হাইকমাণ্ড সাজু বুলি জানিব পৰা গৈছে এইখিনিতে উল্লেখ কৰাৰ প্ৰয়োজন যে দল বিৰোধী কাৰ্যত লিপ্ত হলে যিকোনো নেতা সদস্যৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ সাজু কংগ্ৰেছ হাইকমাণ্ড নগাঁৱৰ পৰা নিৰুৎপল বৰাৰ সৈতে নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট এক ফুল দুই মালি কংগ্ৰেছৰ দুই সাংসদৰ ক্ষেত্ৰত এতিয়া এয়াই হৈছে সমষ্টি এটা প্ৰাৰ্থী দুজন দুয়োজনকে লাগে সমষ্টিটো নগাঁও লোকসভা সমষ্টিক লৈ এতিয়া সাংসদ গৌৰৱ গগৈ আৰু প্ৰদ্যুৎ বৰদলৈৰ মাজত চলিছে সংঘাত নগাঁৱৰ চিটিং সাংসদ প্ৰদ্যুৎ বৰদলৈক আঁতৰাই সমষ্টিটোত এইবাৰ কলিয়াবৰৰ সাংসদ গৌৰৱ গগৈক প্ৰক্ষেপ কৰিব বিচাৰিছে কংগ্ৰেছ হাইকমাণ্ডে সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত গৌৰৱ গগৈয়ে হাইকমাণ্ডৰ পৰা বিচাৰিছে নগাঁও সমষ্টিটো লোকসভাৰ মজিয়াত কংগ্ৰেছৰ উপদলপতি হিচাপে দায়িত্ব চম্ভালি থকা গৌৰৱ গগৈক হাইকমাণ্ডে বিমুখ কৰিব বিচৰা নাই কিন্তু নগাঁৱৰ চিটিং সাংসদ প্ৰদ্যুৎ বৰদলৈৰ কি হ'ব প্ৰদ্যুৎ বৰদলৈও বিচাৰিছে নগাঁও সমষ্টি এনে জটিলতাৰ মাজত প্ৰদ্যুৎ বৰদলৈয়ে সোমবাৰে মুকলিকৈ গৌৰৱ গগৈক কটাক্ষ কৰি কৈয়ে দিলে মুখত সোণৰ চামুচ লৈ মই জন্মা নাই গৌৰৱৰ দৰে মই দুটা সমষ্টিত আবেদনো কৰা নাই ইপিনে নগাঁও সমষ্টিত প্ৰদ্যুৎ বৰদলৈকে এইবেলিৰ নিৰ্বাচনত টিকট দিবলৈ দাবী জনাইছে নগাঁও জিলাৰ এন এছ ৱাইয়ে আমি বিশ্বাসী নগাঁও লোকসভা সমষ্টিৰ পৰা প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া প্ৰাৰ্থিত্ব পাব আৰু তেখেতে ইয়াৰ পৰা খেলিব জয়ী হ'ব কিন্তু দলীয় শীৰ্ষ সূত্ৰৰ মতে প্ৰদ্যুৎ বৰদলৈ সলনি নগাঁও সমষ্টিত হাইকমাণ্ডে গৌৰৱ গগৈকে টিকট দিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে ইয়াৰ বিপৰীতে প্ৰদ্যুৎ বৰদলৈক আন সমষ্টিত টিকট দিবলৈ হাইকমাণ্ড সাজু বুলি জানিব পৰা গৈছে এইখিনিতে উল্লেখ কৰাৰ প্ৰয়োজন যে দল বিৰোধী কাৰ্যত লিপ্ত হলে যিকোনো নেতা সদস্যৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ সাজু কংগ্ৰেছ হাইকমাণ্ড নগাঁৱৰ পৰা নিৰুৎপল বৰাৰ সৈতে নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা 2024ৰ নিৰ্বাচন সমাগত আৰু নিৰ্বাচনৰ পূৰ্বে কেৱল অসমতেই নহয় ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত দেখা পোৱা গৈছে
কংগ্রেসী যিসমূহ নেতা সেই নেতাসমূহ বিজেপিলৈ ধাওমান হৈছে, বিজেপিত যোগদান কৰিছে। যিসমূহ কংগ্রেসী নেতাৰ বিৰুদ্ধে এটা সময়ত বিজেপিয়ে গুৰুতৰ অভিযোগ আনিছিলে, সেইসমূহ কংগ্রেসৰ নেতাকে এতিয়া বিজেপিয়ে গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। বহুকেইটা প্ৰশ্ন উত্থাপন হয়, কংগ্রেসৰ এই নেতাসমূহ বিজেপিলৈ কিয় গৈছে বা বিজেপিয়ে সেইসমূহ নেতাক কিয় গ্ৰহণ কৰিছে? যদি উদাহৰণ দিওঁ, এটা উদাহৰণ দিওঁ, কমলনাথ কংগ্রেসৰ নেতা, 40 বছৰ তেওঁ কংগ্রেস দলত আছিলে আৰু এতিয়া বাতৰি আহিছে তেওঁৰ পুত্ৰৰ সৈতে বিজেপিলৈ যাব। এইজন কমলনাথকে বিজেপিয়ে বিভিন্ন সময়ত লোকসভা নির্বাচনক লৈ তৎপর বিজেপি। লক্ষিমপুর লোকসভা সমষ্টির অন্তর্গত প্রতিটি বিধানসভা সমষ্টিত আয়োজন করেছে বুথ পর্যায়ের সম্মেলন। সংসদ বিধায়কর অংশগ্রহণে ধেমাজিতে চলছে জোরদার প্রস্তুতি। গুৱাহাটী প্রেস ক্লাবত দিশপুরের বিধায়ক অতুল বৰাৰ ফটো এলবাম মুকলি, চাই লও এবার মুকলি তোমার। শীর্ষক এলবামখনত সন্নিবিষ্ট হয়েছে বিধায়কগৃহীর কর্মরাজির বিভিন্ন ফটো। বিধায়কগৃহীর নিজাতে উন্মোচন করেছে 304 পৃষ্ঠার পুঁথি আকারের এলবামখন। এলবাম মুকলি অনুষ্ঠানত অংশগ্রহণ করেও বিরোধীক সমালোচনা করলে বিধায়কগৃহী, আজি বিধানসভার অধিবেশনত নগলো কারণ বিরোধী শূন্য অধিবেশনলৈ একো লাভ নাই। হিমন্ত বিশ্ব শর্মা কোৱাৰ পাছত করোনা ভেকচিন নললে দিশপুরের বিধায়ক অতুল বৰাই, প্রতিষেধক নোলোৱাৰ বাবেহে প্রাণ বচার দাবি তুলিছে অতুল বৰাই। বিধায়কগৃহীর ঘরলৈ গৈও অতুল বৰাক মনাব পৰা নাছিল মুখ্যমন্ত্রী। নারী সবলীকরণের বাবে কলিয়াপুরত বিশেষ পদক্ষেপ গ্রহণ করেছে ভলাগুড়ি সত্র সমবায় সমিতিয়ে। ক্ষুদ্র উদ্যোগ গড়ি গ্রাম্য মহিলাসকলের সবলীকরণের পদক্ষেপ কলিয়াপুরের ভলাগুড়ি সত্র সমবায় সমিতি লিমিটেড। মহানগরীর জ্যোতিপুষি পেট্রোল পাম্পত নিশা দুর্ঘটনার কেন্দ্র করে উত্তপ্ত পরিস্থিতি। এখন দুচকীয় বাহনত সুইফ্ট বাহনে খুন্দ যাওয়ার ফলত উত্তপ্ত পরিস্থিতির সৃষ্টি হয়। সুইফ্ট বাহনখন যুবকের সঙ্গে আছে এগারী যুবতী। বাহনখনের উপর আরক্ষী জব্দ করেছে সুরার বোতল, পুরা কেবন করে বাহন চলায় দুচকীয় বাহনখন খুন্দ যাওয়ার অভিযোগ। পিছত উদালবাকরা আরক্ষী উপস্থিত হয়ে নিয়ন্ত্রণ করে পরিস্থিতি। পুনৰ ৰাজপথত উন্মুক্ত গাঁতত দুৰ্ঘটনা সংঘটিত হৈছে। তিনিচুকীয়াৰ জি এন বি পথৰ পৰা শিৱবাৰী পথৰ প্ৰৱেশ পথত কালভাৰ্ট নিৰ্মাণৰ বাবে খান্দি ৰখা এটা বৃহৎ দ গাঁতত সোমাইছে এখন বিলাসী বাহন। কালভাৰ্ট নিৰ্মাণৰ বাবে খন্দা গাঁতত সোমাইছে বিলাসী বাহনখন। XUV 500 বাহনখন দ গাঁতত সোমাই পৰাত আবদ্ধ হৈ পৰে আৰোহীসকল। পিছত ততাতৈয়াকৈ স্থানীয় ৰাইজে বাহনখনৰ আৰোহীসকলক উদ্ধাৰ কৰি চিকিৎসালয়ত ভৰ্তি কৰায়। দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছতে বেৰিকেড লগাই প্ৰশাসনে বৰ্তমানৰ ৰোগাপাৰী কালিবন্দেৰীত কান্দয় চকু কপালত তুলিছে ৰাইজৰ। মন্দিৰটোৰ সৌন্দৰ্য বৃদ্ধিৰ বাবে থকা এটা ময়ূৰপক্ষীক মৃত্যুৰ পিছত পৌৰসভাৰ ডাষ্টবিনত দলিয়াই দিয়াক লৈ তীব্ৰ প্ৰতিক্ৰিয়া। বিগত প্ৰায় 15 বছৰে মন্দিৰলৈ অহা প্ৰতিজন ভক্তৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু আছিল এই ময়ূৰ চৰাইটো। প্ৰায় 15 বছৰ পূৰ্বে বাবুপাৰাৰ একাংশ প্ৰকৃতিপ্ৰেমী যুৱকে দুৰ্গাবাৰী কালীবাৰী মন্দিৰৰ সৌন্দৰ্য বৃদ্ধিৰ বাবে মন্দিৰ কমিটিক গতাই দিছিল ময়ূৰ চৰাইটো। কিন্তু ময়ূৰ চৰাইটোক মৃত্যুৰ পিছত ডাষ্টবিনত পেলাই দিয়াক লৈ এতিয়া অঞ্চলবাসীৰ মাজত ক্ষোভ। আগন্তুক লোকসভা নিৰ্বাচনত ভোটদানৰ সময়ত দলতকৈ প্ৰাৰ্থীৰ ওপৰতহে অধিক গুৰুত্ব দিব গহপুৰৰ 9খন বাগিচাৰ শ্ৰমিকে। গহপুৰৰ বাগিচা অঞ্চলসমূহত 1,70,023 গৰাকী লোক এইবাৰ সাজু হৈছে বিবেক ভোটৰ বাবে। সাংসদ হিচাপে সমষ্টিত যিমানখিনি কাম বা উন্নয়ন কৰিব লাগিছিল সিমানখিনি কাম কৰিব পৰা নাই বুলি অকপত স্বীকাৰোক্তি গুৱাহাটী সাংসদ কুইন উজান। আনহাতে দলে বা নেতৃত্বই বিচাৰিলে পুনৰ গুৱাহাটী লোকসভা সমষ্টিৰ সাংসদৰ বুকু তেখেতে জনায়। বিজেপিলৈ ঢাপলি মেলা কংগ্ৰেছীসকল প্ৰকৃত কংগ্ৰেছী নহয় বুলি মন্তব্য কৰিছে গুৱাহাটী সাংসদ কুইন উজান। আগন্তুক লোকসভা নিৰ্বাচনত গুৱাহাটী সমষ্টিত কোনো কাৰণতে কংগ্ৰেছ পাৰ্টী জয়ী হ'ব নোৱাৰে বুলিও মন্তব্য কৰিছে তেখেতে। লংকাত অবৈধ ফাৰ্মাচীৰ বিৰুদ্ধে ঔষধ পৰিদৰ্শকৰ অভিযান। অভিযানৰ অন্তত চীন অনুজ্ঞাপত্ৰবিহীন কেইবাখনো ফাৰ্মাচী, অভিযানৰ অন্তত কেইবাখনো ফাৰ্মাচীৰ স্বত্বাধিকাৰী পলায়ন কৰে। দণ্ডাধীশৰ উপস্থিতিত বজাই জেলাৰ ঔষধ পৰিদৰ্শকে চলাই এই অভিযান। ৰাছিয়া ইউক্ৰেইন যুদ্ধৰ দ্বিতীয় পৰ্শ্বৱৰ্তী ওচৰ চাপি অহাৰ লগে লগে ৰাছিয়া ইউক্ৰেইন আভদিভকা চহৰখন দখল কৰি আন এক নিচান উলিয়াইছে। বিগত বৰ্ষত মে' মাহত ইউক্ৰেইনৰ বাখমুট চহৰ দখলৰ পিছত আভদিভকা চহৰ দখল ৰাছিয়াৰ দ্বিতীয়টো বৃহৎ সামৰিক সফলতা। পৰিকল্পিত সংৰক্ষণ ব্যৱস্থাৰ অভাৱত ক্ৰমে শুকাই গৈছে কাজিৰঙাৰ বিল খাল জলাশয়সমূহ। উদ্যান কৰ্তৃপক্ষৰ মতে খাল বিলসমূহ শুকাই যোৱাৰ কাৰণ মূলত মেটেকাৰ প্ৰভাৱ, যদিও দীৰ্ঘদিন ধৰি বৰষুণৰ অভাৱত শুকাবলৈ আৰম্ভ কৰিছে জলাশয়। কিন্তু প্ৰায় 2 বছৰ ধৰি কাজিৰঙা পূৰ্বতকৈ কম পৰিমাণে বানৰ কবলত পৰা জলাশয়সমূহত ৰৈ গৈছে মেটেকা, যাৰ বাবে জলাশয়সমূহত কমি আহিছে পানীৰ ধাৰণ ক্ষমতা। এনে পৰিস্থিতিত কাজিৰঙা আৰু কাছকে ধৰি অন্যান্য জলজ প্ৰাণীসমূহৰ ওপৰত ইয়াৰ কুপ্ৰভাৱ পৰাৰ আশংকা। অসম চাহ নিগমৰ অধীনৰ ৰাজবাৰী চাহ বাগিচাৰ চাহ শ্ৰমিকসকলে বিগত 8 মাহে লাভ কৰা নাই মজুৰি। ৰেচনসহ অন্যান্য সা সুবিধাও তেওঁলোকে পোৱা নাই। প্ৰাপ্য মজুৰিৰ দাবীত আচাৰ উদ্যোগত চাহ শ্ৰমিকসকলে অব্যাহত ৰাখিছে ধাৰাবাহিক প্ৰতিবাদ। আজি আন্তৰ্জাতিক মাতৃভাষা দিৱস, ভাষিক আৰু সাংস্কৃতিক বৈচিত্ৰ তথা বহুভাষাবাদৰ বিষয়ে সজাগতা সৃষ্টিত উদগনি যোগাবৰ বাবে প্ৰতি বছৰে 21 ফেব্ৰুৱাৰী দিনটোক আন্তৰ্জাতিক মাতৃভাষা দিৱস হিচাপে পালন কৰি অহা হৈছে। আন্তৰ্জাতিক মাতৃভাষা দিৱস উপলক্ষে কলিয়াবৰৰ ভৱেন্দ্ৰনাথ শইকীয়াৰ স্মৃতিত প্ৰতিষ্ঠিত কলিয়াবৰৰ মহকুমা পুথিভঁৰাললৈ লৈছে পদক্ষেপ। পুথিভঁৰালটোত পাঠকৰ বাবে সকলো স্তৰৰ কাকত আলোচনী গ্ৰন্থ উপলব্ধ হ'ব। বৃহস্পতিবাৰে ধেমাজিলৈ যাব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। মিছন বসুন্ধৰা 2.0ৰ অধীনত খিলঞ্জীয়া লোকক ভূমি পট্টা বিতৰণ কাৰ্যসূচীৰ শুভাৰম্ভণি কৰিব মুখ্যমন্ত্ৰী। ধেমাজি ঐতিহাসিক কছাৰী মৈদামত ব্যাপক প্ৰস্তুতি চলোৱা হৈছে। ধেমাজি আৰু জোনাই সমষ্টিৰ সৰ্বমুঠ 25,000 লোকৰ বাবে লাভ কৰিব ভূমি পট্টা। চিমেণ্ট চাপৰি এছ বি বড়ো খেলপথাৰত বৃহস্পতিবাৰে 2:00 বজাত জোনাই সমষ্টিৰ লোকসকলক প্ৰদান কৰা হ'ব ভূমি পট্টা। ব্ৰহ্মপুৰ চহৰত ফগী সোঁত ক্ৰীড়া প্ৰকল্প মুকলি কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ক্ৰীড়া প্ৰকল্পটোত থাকিব ক্ৰিকেট, লন টেনিছ, ইনডোৰ বেডমিণ্টন, বাস্কেটবল আদিৰ প্ৰশিক্ষণৰ সুবিধা। গহপুৰৰ বৰিগাঁৱৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথত পথ দুৰ্ঘটনা। নিয়ন্ত্ৰণৰ বাবে পথৰ দাঁতিত বাগৰিছে 16 চকীয়া চিমেণ্ট ভৰ্তি ট্ৰাক। দুৰ্ঘটনাত আহত হৈছে ট্ৰাকখনৰ চালক হেণ্ডিমেন। গুৱাহাটীৰ পৰা চিলাপথাৰ অভিমুখী আছিলে এই ট্ৰাকখন।
বাল্য বিবাহৰ বিৰুদ্ধে গুলগঞ্জ আৰক্ষীৰ অভিযান বিবাহস্থলীৰ পৰা দৰা কইনা অভিভাৱকসহ আটক কৰিছে কাটিক গুলগঞ্জৰ বিষ্ণুদীৰ আইনুল হক নামৰ দুটা সন্তানৰ পিতৃ লৈ এগৰাকী নাবালিকাক বিয়া দিয়াৰ চেষ্টা চলোৱা হৈছে বাল্য বিবাহ বিৰুদ্ধে অভিযানত আটক কৰা আইনুল হক কাজী চাহাবুদ্দিন মীৰ ৰফিক চৰকাৰ নজৰুল শেখ আৰু ধানুদ্দিন শেখ নাবালিকাগৰাকীক উদ্ধাৰ গৌৰীপুৰৰ সখী নামৰ এন জি অ'ক গতাই দিয়া হৈছে আৰক্ষীৰ দ্বাৰা শীতলপুৰবাসীৰ ৰাইজৰ আগন্তুক লোকসভা নিৰ্বাচনত ভোট বৰ্জনৰ সিদ্ধান্ত লৈছে নিৰ্বাচনৰ পূৰ্বে ৰাজনৈতিক নেতা পালি নেতা তথা বিধায়কৰ প্ৰৱেশ নিষিদ্ধ কৰিছে গাঁওবাসীয়ে বাটপথৰ দুৰৱস্থাই জলাকলা খুৱাইছে বৃহত্তৰ অঞ্চলটোৰ ৰাইজক কিন্তু ৰাইজৰ এনে দুৰৱস্থা দেখি কুম্ভকৰ্ণৰ নেতৃত্বত সাংসদ বিধায়ক পঞ্চায়ত প্ৰতিনিধি যাৰ বাবে এইবাৰ লোকসভা নিৰ্বাচনত ভোট নিদিয়াৰ সিদ্ধান্ত লৈছে অঞ্চলটোৰ ৰাইজে ধুবুৰীত সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থিত্ব কেন্দ্ৰিক বিতৰ্কৰ মাজতে ৰকিবুল হুছেইনৰ প্ৰতিক্ৰিয়া ধুবুৰীত নহয় নগাঁৱৰ পৰাহে প্ৰাৰ্থিত্ব বিচৰা বুলি মন্তব্য কৰিছে হুছেইনে এ আই চি চিত য'ত প্ৰাৰ্থিত্ব দিয়ে সেয়াই তেওঁ ল'ব বুলি মন্তব্য কৰিছে কামপুৰৰ নৱনিৰ্মিত উৰণক্ষেত্ৰত অঘটন সংঘটিত হৈছে নিৰ্মাণ উৰণক্ষেত্ৰৰ পৰা পৰি এগৰাকী শ্ৰমিকৰ মৃত্যু হৈছে কাম কৰিবলৈ ওপৰত উঠাৰ সময়তে খহি পৰিছে শ্ৰমিকগৰাকী ঠিকাদাৰৰ গাফিলতিৰ বাবে এনে ঘটনা সংঘটিত হোৱাৰ অভিযোগ নিৰ্মাণ কাৰ্য চলি থকা উৰণক্ষেত্ৰখনৰ ওপৰৰ প্লেটত বেল্ডিং নকৰাৰ বাবে শ্ৰমিকগৰাকী খহি পৰে মৃত শ্ৰমিকগৰাকীৰ ঘৰ পশ্চিমবংগৰ মালদাত আৰক্ষী উপস্থিত হোৱাৰ পূৰ্বে মৃতদেহ এৰি পলায়ন কৰে শ্ৰমিকে উগ্ৰপুৰৰ পৰা ৰাস্তাটোলৈ থাকি ৰাখিছে গুলমাৰ্গ নিচালে চপুৰুৱা দৃশ্য গুলমাৰ্গৰ চৌপাৰ্থে পৰ্যটকৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে গুলমাৰ্গ বাটপথ গছ গছনি ঘৰৰ ছাদ আৱৰি ধৰিছে বৰফে আজিৰ পৰা গুলমাৰ্গত আৰম্ভ হৈছে খেলো ইণ্ডিয়াৰ শীতকালীন গেমছ খেলো ইণ্ডিয়াৰ বাবে গুলমাৰ্গত বৃদ্ধি পাইছে দেখি বিদেশি পৰ্যটকৰ সংখ্যা কাজিৰঙাৰ বাগৰি বনাঞ্চলত পুনৰ সোণালী বাঘৰ বিচৰণ দেখা গৈছে সোণালী বাঘৰ বিৰল দৃশ্য কেমেৰাত বন্দী কৰিছে আনাৰ হুছেইন নামৰ টুৰিষ্ট গাইডগৰাকীয়ে মহাৰাষ্ট্ৰৰ পৰ্যটকক উদ্যানখনৰ বগৰী বনাঞ্চল দৰ্শনৰ বাগৰি বনাঞ্চল দৰ্শন কৰাৰ সময়তে সোণালী বাঘটো দৃশ্যমাদিত হৈছে বাগৰি বনাঞ্চলৰ ৰজা পুখুৰী এলেকাত পৰ্যটন পথ অতিক্ৰম কৰে বাঘটো কাজিৰঙাত বৰ্তমান সময়ত বাঘ পৰ্যটনে এক অনন্য মাত্ৰা লাভ কৰিছে কাজিৰঙাত পূৰ্বৰ তুলনাত বৰ্তমান সঘনে বাঘ দেখা পোৱাৰ সৌভাগ্য ঘটিছে পৰ্যটকৰ গড়ৰ লগতে বাঘ চোৱাৰ হাবিয়াসেৰে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানত প্ৰৱেশ কৰিছে পৰ্যটকে নিৰ্বাচনৰ পূৰ্বে কণী লাগিছে কংগ্ৰেছত কংগ্ৰেছৰ পৰা নেতাকৰ্মীৰ পদত্যাগৰ ধুম উঠিছে এইবাৰ দল ত্যাগৰ সম্ভাৱনা কংগ্ৰেছৰ এগৰাকী সাংসদৰ বিজেপিৰ শীৰ্ষ মহলৰে সংঘাত যোগাযোগ হৈছে সাংসদগৰাকীয়ে কংগ্ৰেছৰ তিনি সাংসদৰ ভিতৰত ক্ষুব্ধ তিনি দুই সাংসদ প্ৰাৰ্থিত্ব কেন্দ্ৰীয় সংঘাতক লৈ বৰ্তমান ক্ষুব্ধ হৈ আছে প্ৰদীপ বৰদলৈ আৰু আব্দুল খালেক ইয়াৰে এগৰাকীয়ে মাৰ্চত অসমলৈ প্ৰধানমন্ত্ৰী অহাৰ পূৰ্বে বিজেপিত যোগদান কৰাৰ সম্ভাৱনা আছে ইতিমধ্যে নগাঁৱত নিৰ্বাচনী তৎপৰতা আৰম্ভ কৰিছে সাংসদ গৌৰৱ গগৈয়ে গুৱাহাটীৰ ইছলামপুৰৰ এটা প্লাষ্টিকৰ কাৰখানাত দেখা ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে দীৰ্ঘদিন ধৰি কাৰখানাটোত জুগনু নামৰ এগৰাকী ব্যৱসায়ীয়ে প্লাষ্টিকত বহু সামগ্ৰী ৰাখি থৈ গৈছিল ব্যৱসায় কৰি গৈছিল পূৰ্বে কেইবাবাৰো কাৰখানাটোত জুই লগা বুলি স্থানীয় লোকে অভিযোগ তুলিছে প্ৰবঞ্চনাৰ গোচৰত অভিনন্দন থিয়েটাৰৰ প্ৰযোজক জ্যোতিপদ তালুকদাৰক আটক কৰা হৈছে বহু লোকৰ পৰা ধন আত্মসাত কৰাৰ অভিযোগ জ্যোতিপদ তালুকদাৰৰ বিৰুদ্ধে চি আৰ পি এফ জোৱানক মাটি বিক্ৰীৰ নামত প্ৰবঞ্চনা কৰাৰ অভিযোগ বহু আহ্বায়ক সমিতিকো প্ৰবঞ্চনা কৰিছে কংগ্ৰেছ ক্ৰমাৎ নিশকটীয়া হৈ আহিছে কংগ্ৰেছৰ সকলো শেষ হোৱাৰ দিশে আমাৰ দিনৰ কংগ্ৰেছ এতিয়া নাই বুলি কটাক্ষ কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই অসমত কতো যুদ্ধ নহয় কিন্তু কংগ্ৰেছে কিয় ৱাৰ ৰুম স্থাপন কৰিছে বুলিও ভূপেন বৰাক কটাক্ষ বিৰোধীৰ আসনত বহাৰ মন নাই কমলক্ষ দেৱ পুৰকায়স্থৰ বিৰোধিতাৰ নামত বিৰোধিতা কৰি কি লাভ বুলি কৈ মই মুখ্যমন্ত্ৰীৰ লগত আছো বুলি মন্তব্য কৰিছে বিধায়ক কমলক্ষ দেৱ পুৰকায়স্থৰ ৰাজ্যত খুদখুৰৰ বিৰুদ্ধে অব্যাহত আছে আৰক্ষীৰ অভিযান ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা বৰ্তমানলৈ 122গৰাকী খুদখুৰক আটক কৰা হৈছে নিশা মাজুলী কৰিমগঞ্জত আৰক্ষীৰ জালত পৰিছে 5গৰাকীৰ অধিক খুদখুৰ সাধাৰণ লোকৰ কষ্টোপাৰ্জিত ধন সুদৰ নামত লুটিপতি খোৱা খুদখুৰক পুনৰ সকীয়নে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সাধাৰণ লোকৰ তেজ কুহি খোৱা খুদখুৰৰ বিৰুদ্ধে কঠোৰ হৈছে ৰাজ্য চৰকাৰ ৰাজ্যজুৰি চলা খুদখুৰ বিৰোধী অভিযানৰ পিছতে টুইট কৰিছে মুখ্যমন্ত্ৰীয়ে তেলেংগানাৰ বিজয় সংকল্প যাত্ৰাত পুনৰ ৰাহুল গান্ধীক তোলা জনা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ভাৰত ভ্ৰমণ কৰিলেই ৰাহুল গান্ধী নিৰ্বাচনত হাৰে বুলি কটাক্ষ কৰিছে মুখ্যমন্ত্ৰীয়ে ভাৰতজোৰ ন্যায় যাত্ৰা শেষ হোৱাৰ পাছতে সমগ্ৰ দেশৰ পৰা কংগ্ৰেছ নিশ্চিহ্ন হৈ যাব বুলি ভৱিষ্যৎবাণী মুখ্যমন্ত্ৰী বিশ্বনাথ চাৰিআলিত এখন এল্ট' বাহনৰ পৰা 21 কেজি গাঞ্জাসহ আটক কৰা হৈছে দুটা সৰবৰাহকাৰীক অৰুণাচলৰ বম জিলাৰ পৰা সৰবৰাহ কৰা হৈছিল গাঞ্জাখিনি ধৃত সৰবৰাহকাৰী দুটা নাগাৰ্জুন আৰু চৰকাৰী লালুজ্যোত ধৃত দুই সৰবৰাহকাৰীক আৰক্ষীয়ে জেৰা কৰিছে হেট্ৰিৰ ধূপগুৰিত ভয়ংকৰ পথ দুৰ্ঘটনা দুৰ্ঘটনাত পতিত এখন পালচাৰ বাইক দুৰ্ঘটনাৰ ক্ষেত্ৰত নিহত হৈছে এগৰাকী যুৱক গুৰুতৰভাৱে আহত হৈছে আন দুগৰাকী যুৱক দুয়োকে ততাতৈয়াকৈ হাস্পতাললৈ প্ৰেৰণ কৰা হৈছে কাৰ্বি আংলঙৰ খেৰনীৰ পি জি আৰ বি জি আৰ ভূমিত শীঘ্ৰে চলিব উচিত বি জি আৰ বি জি আৰ ভূমিত সকলো জাতি জনগোষ্ঠীৰ লোককে চলোৱা হ'ব উচিত উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশনা অনুসৰিয়ে চলিব উচিত দুয়োখন পাৰ্বত্য জিলাৰ সকলো ৰাজনৈতিক দল ছাত্ৰ সংগঠন সামাজিক সংগঠনেৰে বৈঠকৰ অন্তত বি জি আৰ বি জি আৰ ভূমিত উচ্ছেদৰ সিদ্ধান্ত বৰ্তমানে স্বাভাৱিক অৱস্থালৈ ঘূৰি অহা নাই পশ্চিম কাৰ্বি আংলঙৰ খেৰনীৰ পৰিৱেশ আৰু 37 সংখ্যক মিজোৰাম ৰাজ্য দিৱস উদযাপন বানাপা প্ৰেক্ষাগৃহত অনুষ্ঠিত হয় 37 সংখ্যক মিজোৰাম দিৱস অনুষ্ঠানত উপস্থিত থাকে ৰাজ্যপাল ডক্টৰ হৰিবাবু কামপম পতি আৰু মুখ্যমন্ত্ৰী পৌ লাডু হব আৰু ইয়াৰে সৈতে সামৰিছোঁ দ্ৰুত সংবাদ বিদায় লৈছোঁ মই কৃপাঞ্চলে নমস্কাৰ